ডেট আমি আপোনালোকক দি গৈছো। তাৰ মাজতে আন এটা খবৰ যে অগপৰ টিকটৰ পৰা বঞ্চিত পৰমানন্দ ৰাজবংশী আৰু বৰ্তমান বিজেপিত যোগদান কৰিবৰ বাবে যোৱাৰ কথা ইতিমধ্যে আমি কৈছো যে টিকট বঞ্চিত হোৱাৰ পিছত অগপ নেতৃত্বৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিছে পৰমানন্দ ৰাজবংশী আৰু আজি বিজেপিত যোগদান কৰিব ৰাজবংশীয়ে। সিপাঝাৰৰ বিজেপি প্ৰাৰ্থী হোৱাৰ সম্ভাৱনা আছে ৰাজবংশীৰ। অগপয় চূড়ান্ত কৰিছে প্ৰাৰ্থী তালিকা। নিউজ এইটিনৰ হাতত অগপৰ সম্ভাব্য প্ৰাৰ্থী তালিকা ইতিমধ্যে আহি পৰিছে। দেওবাৰে আনুষ্ঠানিক ঘোষণা কৰিব অগপ নেতৃত্বই। বোকাখাটত অতুল বৰা, কলিয়াবৰত কেশৱ মহন্ত, বঙাইগাঁৱত ফণীভূষণ চৌধুৰী, আমগুৰিত প্ৰদীপ হাজৰিকা, নাওবৈচা জয়ন্ত খাউণ্ড, তেজপুৰত বৃন্দাবন গোস্বামী, ছয়গাঁৱত ডাক্তৰ কমলা কলিতা, সৰুক্ষেত্ৰীত কল্পনা পাটোৱাৰী, বকজ্যোতি প্ৰসাদ দাস, ৰহাত বিষ্ণু দাস, উত্তৰ অভয়াপুৰীত ভূপেন ৰায়, মানকাছাৰত জাভেদ ইছলাম, পূব গোৱালপাৰাত জ্যোতিষ দাস, দেৰগাঁৱত ভৱেন্দ্ৰনাথ ভৰালী, পশ্চিম গুৱাহাটীত ৰমেন্দ্ৰ নাৰায়ণ কলিতা, চাবুৱাত পুনাকণ বৰুৱা, টিয়কত শ্যামকানু মহন্ত, দীপেন বৰগোহাঁই। আৰু ইতিমধ্যে যিহেতু অতিকৈ চৰ্চিত বিষয় হৈ আছে ব্ৰহ্মপুৰ সমষ্টিক লৈ প্ৰফুল্ল কুমাৰ মহন্তক টিকট নিদিয়াক লৈ, গতিকে তাৰ পাছতে যে যিমানবোৰ প্ৰতিক্ৰিয়া ইতিমধ্যে আহি পৰিছে তাৰ পৰৱৰ্তী সময়ত এই কথা ইতিমধ্যে ইয়াৰ উত্তৰ দিছে যে প্ৰফুল্ল কুমাৰ মহন্তক টিকট দিবলৈ অগপ দলে চেষ্টা কৰিছিল কিন্তু বিজেপিয়ে নামানিলে। আৰু এনেধৰণে শেহতীয়াকৈ মন্তব্য কৰিছে ফণীভূষণ চৌধুৰীয়ে। সত্যব্ৰত কলিতাই এজিপিৰ পৰাই নিৰ্বাচন খেলিব বুলি ক'লে ফণীভূষণ চৌধুৰী। আবিভূত করা হয়েছে কিছু কিছু আজ প্রথম বছর আবির করব ইয়ার পিছতো বেলেগ মিত্রদলে যে ১২৬খন সিটের ভিতর ২৬খন আপনার দিছে কি আশা করেছে আপনার না আমি জগতকে আরো ভাল পাই, ভারতকে ভাল পাওয়া আশা করি। আৰু ১৮টা সমষ্টিত প্ৰাৰ্থী প্ৰক্ষেপ কৰিব ৰাইজৰ দলে। সংবাদমেলত ৰাইজৰ দলৰ আনুষ্ঠানিক ঘোষণা। প্ৰথম আৰু দ্বিতীয় পৰ্যায়ত ১৮ সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব। আজি বিয়লিৰ ভাগলৈ প্ৰাৰ্থী তালিকা ঘোষণা কৰিব ৰাইজৰ দলে। মিত্ৰতা ধৰ্ম পালন কৰি আগবাঢ়িব ৰাইজৰ দল। এক সংবাদমেল অনুষ্ঠিত কৰি এই ১৮টা সমষ্টিত প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ কথা ৰাইজৰ দলৰ ফালৰ পৰা অৱগত কৰা হৈছে। সংবাদমেলত ৰাইজৰ দলৰ এয়া আনুষ্ঠানিক ঘোষণা। প্ৰথম আৰু দ্বিতীয় পৰ্যায়ত ১৮টা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব। আজি বিয়লি প্ৰাৰ্থী তালিকা ঘোষণা কৰিব আৰু মিত্ৰতা ধৰ্ম পালন কৰি আগবাঢ়িব ৰাইজৰ দল। বিজেপিক পৰাভূত কৰাৰ স্বাৰ্থত সৰ্বোচ্চ ত্যাগৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। প্ৰথম পৰ্যায়ৰ ৪৭টা সমষ্টিৰ মাত্ৰ ১২টা আৰু দ্বিতীয় পৰ্যায়ৰ ৩৯টা সমষ্টিৰ মাত্ৰ ৬টাত প্ৰতিদ্বন্দ্বিতা কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। প্ৰথম আৰু দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'ব লগা ৬৮টা সমষ্টিৰ মাত্ৰ ১৮টা সমষ্টিতহে আমি প্ৰতিদ্বন্দ্বিতা কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। যি ১৮টা সমষ্টিত আমি প্ৰতিদ্বন্দ্বিতা কৰিম তাত আমাৰ জয় সুনিশ্চিত বুলি আমি ভাবিছোঁ আৰু আমি ভাবোঁ, আমাৰ নিশ্চিত ফিডবেক আছে যে বিজেপিৰ মিত্ৰজোঁট তৃতীয় স্থানলৈ এই ১৮টা সমষ্টিত অৱনীত হ'ব। আমাৰ মাজত এতিয়ালৈকে কোনো ধৰণৰ মতবিৰোধ হোৱা নাই। আমি মিত্ৰতাৰ ধৰ্ম আমি ৰক্ষা কৰি আছোঁ আৰু আমি আলোচনামৰ্মেই আচলতে আমি এই সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু আমি আজি এবাৰটাই আমি আপোনালোকক দিব বিচাৰিছোঁ। আৰু আজি বিয়লি পৰৱৰ্তী সময়ত আমি কোন কোন সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিম, কোনে ক'ত প্ৰতিদ্বন্দ্বিতা কৰিব, এই সবিশেষ কথা আমি আপোনালোকক জনাম। এইফালে ৰূপহী হাতৰ পৰা টিকট লাভ কৰি দিল্লীৰ পৰা গুৱাহাটীত উপস্থিত হ'ল নাজিৰ হুছেইন। লগতে আছে ইউ পি পি এলৰ সভাপতি প্ৰমোদ বড়ো আৰু সংবাদ মাধ্যমৰ আগতো তেওঁ নিজৰ ভাষ্য প্ৰদান কৰিছে। সৌভাগ্য যে ইমান ডাঙৰ এটা দলত মই কাম কৰিবলৈ সুবিধা পাইছোঁ, ৰাইজক সেৱা কৰিবলৈ এটা আমি সুযোগ পাইছোঁ, তাৰ কাৰণে মই দলকো ধন্যবাদ জনাইছোঁ আপোনালোকৰ চেনেলৰ মাধ্যমৰ জৰিয়তে। তো মই এটাই আমাৰ উদ্দেশ্য যে ৰাইজৰ সেৱা কৰি যাব পাৰোঁ, ফলাফল ভাল হ'ব, আমাৰ বিজেপি দলৰ আমি জয়ী হ'ম। কাৰণ আমাৰ সেইটো সমষ্টিত কোনো মানে দলৰে আপোনাৰ হেৰি নাই যে জিকা নিজিকা কোনো হেৰি নাই, চব যোনে ভাল কাম কৰে ভাল হেৰিয়া হ'লে ৰাইজে সমৰ্থন জনায়। গতিকে যিটো আমি পাই আছোঁ কাৰণ
আর ইফালে দিল্লীর পৰা যেহেতু গুৱাহাটীত ইউপিপিএলৰ প্ৰমোদ বড়ো আহি উপস্থিত হৈছেহি, গতিকে এই নিৰ্বাচনত বিজেপি মিত্ৰশক্তিৰ চৰকাৰ নিশ্চিত বুলিও মন্তব্য কৰি হাগ্ৰামা মহিলাৰীকো তীব্ৰ সমালোচনা কৰিলে প্ৰমোদ বড়োৱে। কি আশা কৰিছে বিজেপি আপোনালোকৰ মিত্ৰশক্তিয়ে টিকট ঘোষণা কৰিলে প্ৰথম তালিকা? নাই নাই, এইটো এইবাৰ কোনো বেলেগ চিন্তা কৰিব লগা নাই। অসমত যে বিজেপি চৰকাৰ ৰিটাৰ্ণ হ'ব এইটো চিয়'ৰ, আৰু এ জি পি আৰু ইউ পি পি এলৰ ইয়াত এটা শ্বেয়াৰ থাকিব। গতিকে আজিৰ তাৰিখত অসমৰ পিকচাৰটো খুব ক্লিয়াৰ, ইয়াত কোনো বেলেগ মহাজোঁটেই হওক বা কিবাই হওক, ইয়াত তেনেকুৱা সফল এটা পল দেখাবলৈ সক্ষম নহ'ব। হাগ্ৰামা মহিলাৰে কৈছে যে আপোনাৰ চৰকাৰখন ইলিগেল চৰকাৰ বুলি কৈছে আৰু অচিৰেই তেওঁ চৰকাৰ হ'ব বুলি কৈছে। এইটোতো ক'ব পাৰে, দহটা কথা ক'ব পাৰে। ইলিগেলে যদি আৰু তাতে কেনেকৈ গভৰ্ণৰে এইটো মানে এছাইন কৰিছে বা আমাক তাতে বহিবলৈ দিছে, আৰু ইলিগেল কাম আমি নিজে নকৰোঁ, ইলিগেল হ'লেতো আমি নিজে বাদ দিম। তেওঁ সুদীৰ্ঘ দিন তেওঁ মানে কোনো চিণ্ডিকেটত জড়িত আছিল, কৰাপশ্যন কৰা নাছিল, গোটেই চিণ্ডিকেটে কৰি আছিল 17 বছৰে, গোটেই বি টি আৰখন বি টি চিখন মানে দুৰ্নীতিৰে মানে ভৰি পৰি। বিপুৰীয়াত বিজেপিৰ পৰা টিকট লাভ অমিয় ভূঞা, টিকট লাভ কৰি উৎফুল্লিত হৈ পৰিল অমিয় ভূঞা, বিপুৰীয়াবাসীৰ সহযোগিতা কামনা অমিয় ভূঞা। পুনৰ কৈছো, বিপুৰীয়াত বিজেপিৰ পৰা টিকট লাভ অমিয় ভূঞাৰ, টিকট লাভ কৰি অমিয় ভূঞা উৎফুল্লিত হৈ পৰিছে, বিপুৰীয়াবাসীৰ সহযোগিতা কামনা কৰিছে অমিয় ভূঞাই। আৰু আমি কৈছোৱে যে যিহেতু কোনো কোনো ঠাইত আবতৰীয়া দীপাৱলী বা অন্য উৎসৱ পালন কৰা দেখিবলৈ পোৱা গৈছে, ঠিক তেনেধৰণে কোনো কোনো ঠাইত ক্ষোভৰ উদগিৰণ ঘটিছে। এই মুহূৰ্তত আমি বিপুৰীয়াৰ খবৰ জনাই গৈছোঁ যে টিকেট লাভ কৰি বিপুৰীয়াত বিজেপিৰ পৰা টিকট লাভ কৰিছে অমিয় ভূঞাই, আৰু টিকট লাভ কৰি অত্যন্ত উৎফুল্লিত হৈ পৰিছে অমিয় ভূঞা, বিপুৰীয়াবাসীৰ সহযোগিতা কামনা কৰিছে অমিয় ভূঞা। আমি সংযুক্ত হ'ম কিছু সময়ৰ পাছতে আমাৰ সাংবাদিক সঞ্জীৱ লাহনৰ সৈতে। সঞ্জীৱে আমাক জনাব এই সন্দৰ্ভত, কিন্তু এই মুহূৰ্তত আমি কৈছোৱেই যে বিপুৰীয়াত যিহেতু বিজেপিৰ পৰা টিকট লাভ কৰিছে অমিয় ভূঞাই, টিকট লাভ কৰি যথেষ্ট উৎফুল্লিত হৈ পৰিছে অমিয় ভূঞা, আৰু লগতে বিচাৰিছে যাতে বিপুৰীয়াবাসীয়ে সহযোগিতা কৰে, অমিয় ভূঞাক যাতে সহযোগিতা কৰে জয়ী হ'বৰ বাবে। গতিকে এতিয়া ঠায়ে ঠায়ে দেখিবলৈ পোৱা গৈছে, আৰু বিশেষকৈ আমি জনাই গৈছোঁ যে কালি যিখন বিজেপিৰ প্ৰাৰ্থীৰ তালিকা প্ৰস্তুত কৰা হ'ল বা যেনেধৰণে কোৱা হ'ল সংবাদ মাধ্যমৰ আগত, তাৰ পৰিপ্ৰেক্ষিতত দেখিবলৈ পোৱা গৈছে যে কেইবাখনো নতুন মুখৰো ইয়াত দেখিবলৈ পোৱা গৈছে, কেইবাখনো নতুন মুখৰ সংযোজন ঘটিছে এক প্ৰকাৰে। আৰু আনহাতে আমি জনাই গৈছোঁ যে সেয়া প্ৰতি লক্ষ্য ৰাখি আনহাতে বিজেপিৰ কৰ্মকৰ্তাসকলো উৎফুল্লিত হৈ পৰিছে, আমি বিভিন্ন ঠাইৰ পৰা আমি দেখুৱাই গৈছোঁ। কিন্তু তথাপিতো যিহেতু আমি পুনৰ কৈছোঁ যে দৃশ্যপট প্ৰতি মুহূৰ্তত সলনি হৈ আছে, আৰু কিছু সময়ৰ পাছতে আমি আৰু ন খবৰ লৈ আহিম, কিন্তু এই মুহূৰ্তত আমি বিহপুৰীয়া খবৰ দিছোঁ যে বিহপুৰীয়াত বিজেপিৰ পৰা টিকট লাভ কৰিছে অমিয় ভূঞাই, টিকট লাভ কৰি উৎফুল্লিত অমিয় ভূঞা, আৰু বিহপুৰীয়াবাসীৰ সহযোগিতা কামনা কৰিছে অমিয় ভূঞা। পুনৰ এবাৰ আমি জনাই গৈছোঁ, আৰু আজিৰ দিনটোতো কেইবাটাও নতুন নতুন খবৰ আমি ইতিমধ্যে জনাইছোঁৱেই যে পৰমানন্দ ৰাজবংশীয়ে অসম গণ পৰিষদ ত্যাগ কৰিছে, তেওঁ ক্ষোভিত হৈ পৰিছে, তেওঁ বিজেপিত আৰু কম সময়ৰ ভিতৰতে আজিৰ দিনটোৰ ভিতৰতে তেওঁ বিজেপিত যোগদান কৰিব। ঠিক তেনেধৰণে এতিয়া বিভিন্ন ধৰণৰ খবৰ আমি নতুন নতুন খবৰ আমি দি গৈছোঁ, আপডেট ৰাজনীতিৰ দি গৈছোঁ, আৰু বিৰতিৰ পাছত উভতি আহি আমি পুনৰ বিপুৰীয়াৰ খবৰ আমি লাভ কৰোঁ। মানে ব্ৰেকিং নিউজ, জ্যোতি দত্তা আঁতৰা নাই, কংগ্ৰেছৰ তালিকা প্ৰস্তুত। উত্তপ্ত কংগ্ৰেছৰ স্ক্ৰীনিং কমিটিৰ বৈঠক, 4টা দিন ধৰি অব্যাহত আছে কংগ্ৰেছৰ স্ক্ৰীনিং কমিটিৰ বৈঠক। প্ৰাৰ্থী বাছনিক লৈ অসন্তুষ্ট কংগ্ৰেছৰ কেইবাগৰাকীও জ্যেষ্ঠ নেতা, অসন্তুষ্ট শৰদ বৰগোহাঁই, সুস্মিতা দেৱ, কমলাক্ষ দেৱ পুৰকাষ্ট। পুনৰ কৈছোঁ, জ্যোতি দত্তা আঁতৰা নাই, কংগ্ৰেছৰ তালিকা প্ৰস্তুত। উত্তপ্ত কংগ্ৰেছৰ স্ক্ৰীনিং কমিটিৰ বৈঠক, 4টা দিন ধৰি অব্যাহত কংগ্ৰেছৰ স্ক্ৰীনিং কমিটিৰ বৈঠক। প্ৰাৰ্থী বাছনিক লৈ অসন্তুষ্ট কংগ্ৰেছৰ কেইবাগৰাকীও জ্যেষ্ঠ নেতা, ইতিমধ্যে আমি কৈছোঁৱেই যে শৰদ বৰকটকী অসন্তুষ্ট হৈ পৰিছে, সুস্মিতা দেৱ অসন্তুষ্ট, কমলাক্ষ দেৱ পুৰকাষ্ট অসন্তুষ্ট, আৰু যাৰ বাবে এতিয়া এখনৰ পাছত সিদ্ধমনকৈ হয়। তার কিন্তু কোনো বুট নাই, তার কোনো এইটো নহয় বাহিরা মানুষ, এইটো আব্দুল করিম আছে, আব্দুল করিম একেবারে মানে তাতে কোনো জোন আছে। আহ
বৈঠক অনুষ্ঠিত হয়ে আছে আমি পুনৰ কৈছো ইখনৰ পিছত ইখনক বৈঠক স্ক্রিনিং কমিটিৰ বৈঠক তাৰ মাজত কিন্তু জটিলতা সৃষ্টি হৈছে আঠৰা নাই আমি পুনৰ কৈছো কংগ্ৰেছৰ তালিকা প্ৰস্তুতৰ ক্ষেত্ৰত কাৰণ আজি খন্তিয়াৰ ভাগলে সুৰান্ত তালিকা উলোৱাৰ কথা গতিকে কিন্তু এই মুহূৰ্তত উত্তপ্ত হৈ পৰিছে কংগ্ৰেছৰ স্ক্রিনিং কমিটিৰ বৈঠক আৰু চাৰিটা দিন ধৰি কংগ্ৰেছৰ স্ক্রিনিং কমিটিৰ বৈঠক অনুষ্ঠিত হৈ আছে ইখনৰ পিছত সিখন হোটেল সলনি কৰিছে বৈঠক অনুষ্ঠিত হৈছে কিন্তু এই মুহূৰ্তটো তেওঁলোকে সুৰান্ত পৰ্যায়লৈ আহিব পৰা নাই বা এখন তালিকা প্ৰস্তুত কৰিব পৰা নাই কাৰণ তাৰ মাজতে দুই এটা খবৰো ইতিমধ্যে আমি জনাই গৈছোঁ যে তাৰ মাজত জ্যেষ্ঠ কংগ্ৰেছী অসন্তুষ্ট হৈ পৰিছে নাৰাজ হৈ পৰিছে তাৰ ভিতৰত আছে শৰৎ বৰকটকী তাৰ ভিতৰত আছে সুস্মিতা দেৱ কমলেখা দেৱ বুৰকাষ্ঠ আছে গতিকে এইসমূহ কিছু পৰিমাণে তাত দেখিবলৈ পোৱা গৈছে সমস্যা একে দীঘলীয়া হৈ পৰিছে বলেন ভট্টাচাৰ্য আমাৰ সৈতে আছে বলেনে সকলো আপডেট আমাক দিব পাৰিব বলেন চাওক আজি শেষবাৰৰ বাবে কংগ্ৰেছে পৰ্যালোচনা কৰিছিলে তেখেতসকলৰ তালিকা আৰু সেই তালিকা অনুসৰি কিছু সময় পিছতেই আচলতে ইয়াৰ পৰা ভিডিঅ' কনফাৰেন্স যোগে তেখেতসকলে কেন্দ্ৰীয় নেতৃত্বৰ সৈতে নিৰ্বাচনী কমিটিৰ সৈতে তেখেতসকলে আলোচনাত বহিলে হয় আৰু তাৰ পিছতেই প্ৰায় এক প্ৰকাৰ নিশাৰ ভাগলৈ কংগ্ৰেছৰ তালিকাখন প্ৰস্তুত হৈ শেষ মোহৰ মাৰিলে হয় অৰ্থাৎ ৰাইজৰ প্ৰকাশ হ'লে হয় কিন্তু দেখিব পোৱা গৈছে যে এই শেষ মুহূৰ্তত কংগ্ৰেছৰ আভ্যন্তৰীণ ক্ষেত্ৰত দেখিবলৈ পোৱা গৈছে এক সংঘাত মতানৈক্য সৃষ্টি হৈছে আৰু খুব উজাৰিছে এই মুহূৰ্তত হোটেল তাজত য'ত আচলতে স্ক্ৰিনিং কমিটি তথা নিৰ্বাচনী কমিটিৰ যিখন গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈ আছে সেই বৈঠকতে শেষ তালিকাখন যিখন প্ৰস্তুত কৰিছিলে সেই তালিকাখনৰ মাজতে তেখেতসকলৰ দলৰে কেন্দ্ৰীয় তথা শীৰ্ষ নেতৃত্বই এই মুহূৰ্তত দেখিব পৰ্যালোচনা কৰিছিলে কোন কোন সমষ্টিসমূহৰ ক্ষেত্ৰত তেখেতসকলে বিবেচনাধীন হ'ব বিশেষকৈ দেখিবলৈ পোৱা গৈছিল যে বৰাকৰ ক্ষেত্ৰত দেখিব পোৱা গৈছিলে যে বৰাকৰ ক্ষেত্ৰত তেখেতসকলে কংগ্ৰেছে পূৰ্বৰ যিকেইখন আসন সেই আসনৰ ক্ষেত্ৰত এউডেফৰ লগত অধিক বুজাপৰা কৰিছে আৰু যাৰ কাৰণে অধিক অসন্তুষ্ট হৈ পৰিছে সুস্মিতা দেৱ আৰু যাৰ কাৰণে দেখিবলৈ পোৱা গৈছে যে কিছু সময় পূৰ্বে সুস্মিতা দেৱে ইয়াত হোটেল তাজত উপস্থিত হোৱাৰ পিছতে তেখেতে ক্ষোভিত হৈ পৰিছিলে আৰু এই যে কংগ্ৰেছে শেহতীয়াকৈ তালৈ প্ৰকাশ কৰা যিখন তালিকা বা যিখন তালিকা প্ৰকাশ কৰিবলৈ গৈ আছে যে শেষ মোহৰ মাৰিবলৈ গৈ আছে সেই তালিকাখনত এউডেফৰ পাৰ্টীক এৰি দিয়া হৈছে অৰ্থাৎ বৰাকৰ অধিকসংখ্যক আসন এউডেফলৈ দিয়া হৈছে সেই ক্ষেত্ৰত বিশেষকৈ দেখিব পোৱা গৈছে নাৰাজ হৈ পৰিছে সুস্মিতা দেৱ ঠিক একেদৰে দেখিব পোৱা গৈছে যে শৰৎ বৰকটকী উল্লেখ কৰিছে জ্যেষ্ঠ কংগ্ৰেছী তেখেতে কৈছে যে যোগ্যজনক কংগ্ৰেছে যিধৰণৰ সন্মান দিব বা যোগ্যজনক যিধৰণৰ প্ৰাৰ্থিত্ব প্ৰদানৰ কথা কৈ থকা হৈছে যে সেয়া যে আচলতে কংগ্ৰেছৰ তালিকাখনত দেখিবলৈ পোৱা হোৱা নাই সেয়া স্পষ্ট প্ৰথম নিৰ্বাচনী কমিটিৰ বৈঠকত তেখেতে গ্ৰীণত নিজে উপস্থিত আছিলে পৰ্যালোচনা কৰিছিলে এই বৈঠকখনত তেখেতে গুৰুত্ব এটা কোনো ধৰণৰ সংবাদ মাধ্যমৰ লগত হাস্য আগবঢ়োৱা নাছিলে কিন্তু আজি ৰহস্যজনকভাৱে তেখেতে হাস্য আগবঢ়াইছে অৰ্থাৎ কংগ্ৰেছৰ নিৰ্বাচনী কমিটিৰ তথা স্ক্ৰিনিং কমিটিয়ে প্ৰস্তুত কৰা এই তালিকাখনক লৈ অধিক অসন্তুষ্ট প্ৰকাশ কৰিছে কমলক্ষ দেৱ পুৰকষ্ঠবে সেই কথাত খুব উচ্চাৰিছে যে তালিকাখন যিধৰণৰ হ'ব লাগিছিলে সেয়া হোৱা নাই অৰ্থাৎ ক'ব পাৰি যে এউডিএফ আৰু কংগ্ৰেছৰ যিধৰণৰ বুজাপৰাৰ ক্ষেত্ৰত এই মুহূৰ্তত মতানৈক্য আছে কংগ্ৰেছৰ ভিতৰচোৱাত ঠিক একেদৰে দেখিব পোৱা গৈছে যে যিখন প্ৰাৰ্থী তালিকা কংগ্ৰেছৰ পৰা প্ৰায় 82জনীয়া প্ৰাৰ্থীৰ তালিকা ইতিমধ্যে প্ৰস্তুত কৰা হৈছে সেই তালিকাক লৈ অসন্তুষ্ট হৈছে অৰ্থাৎ যোগ্যজনক তেখেতসকলে প্ৰাৰ্থিত্ব দিব পৰা নাই বুলি তেখেতসকলে অসম এই মুহূৰ্তত প্ৰশ্ন উত্থাপন কৰা হৈছে এনে বহু বিভ্ৰান্তিকৰ তথ্য এই মুহূৰ্তত কংগ্ৰেছৰ ভিতৰত চলাইছে অৰ্থাৎ যি সময়ত কোৱা হৈছিল যে আজি কেন্দ্ৰীয় কমিটিৰ সৈতে বৈঠক অনুষ্ঠিত সম্পন্ন হোৱাৰ পিছতে তেখেতসকলে আনুষ্ঠানিকভাৱে সেই তালিকা প্ৰকাশ কৰিব সেই তালিকা প্ৰকাশত যেন প্ৰাক মুহূৰ্তত এই মুহূৰ্তত অধিক জটিলতা তথা দেখিব পোৱা গৈছে সমস্যাৰ সন্মুখীন হোৱা দেখিব পোৱা গৈছে যি সমস্যাসমূহ ক্ষেত্ৰত যদি ভিডিঅ' কনফাৰেন্সিঙৰ পূৰ্বে যদি এই সমস্যাসমূহ সমাধান নহয় তেতিয়াহ'লে নিশ্চিতভাৱে ইয়াৰ পৰা যে পুনৰ দিল্লীলৈকে ইয়াৰ দল ৰাওনা হ'ব লাগিব সেয়াও কিন্তু এক প্ৰকাৰ নিশ্চিত নিশ্চয় বলেন ধন্যবাদ জনাইছোঁ আৰু বেমেজ আলি পুনৰ কংগ্ৰেছৰ মাজতো সৃষ্টি হৈছে আৰু ঠিকেই বলেনে কোৱাৰ দৰে যে যদিহে এই যি জটিলতা সেয়া নাতৰে যদিহে যিসমূহ জ্যেষ্ঠ কংগ্ৰেছীয়ে ক্ষোভ প্ৰকাশ কৰিছে সেই ক্ষোভসমূহ নিৰাময় নহয় বা এটা সমাধানৰ পথলৈ নাযায় তেতিয়াহ'লে কিন্তু পুনৰ দিল্লীলৈ উৰা মাৰিব লাগিব য'ত নেকি প্ৰাৰ্থী তালিকা অসমতে প্ৰস্তুত হোৱাৰ কথা আছিল কিন্তু এই মুহূৰ্তত যিটো নতুন খবৰ আহি পৰিছে আমি কৈছোৱেই যে এইখনৰ পিছত দুখন হোটেল সলনি কৰি স্ক্ৰিনিং কমিটিৰ বৈঠক চলি আছে তাৰ মাজত আজিৰ দিনটো যিহেতু চূড়ান্ত তালিকা সন্ধিয়াৰ ভাগলৈ অহাৰ কথা কিন্তু এই মুহূৰ্তত কিছু অসন্তুষ্টি জ্যেষ্ঠ কংগ্ৰেছীৰ মাজত দেখিবলৈ পোৱা গৈছে আৰু আমি পুনৰ যোগে জনাইছোঁ যে কংগ্ৰেছৰ ভিতৰ চৰাত বা তালিকা প্ৰস্তুতৰ ক্ষেত্ৰত জটিলতা আঁতৰা নাই বৰঞ্চ জটিলতাৰ আৰু অধিকহে সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে টিভিত প্ৰথমবাৰৰ বাবে আহি আছে এক ব্যতিক্ৰমী অনুষ্ঠান নেটৱৰ্ক এইটিনৰ বিশেষ আয়োজন বাইজুছ ইয়াং জিনিয়াছত থাকিব উদ্ভাৱক সৌৰ্য ভচিন অনুষ্ঠান প্ৰচাৰিত হ'ব 6 মাৰ্চৰ সন্ধিয়া 7:20 নিউজ 18 অসম নৰ্থ ইষ্টত Hi, I'm Soya Bhasin. I'm 14 years old. I'm an innovator and I love making things. Yeh hai young genius, jo apne robot ke sahare khushiyan phailana chahta hai.
ये है यंग जीनियस जिसकी टीम वर्ल्ड रोबोटिक्स ओलंपियाड जीतकर दुनिया पर छा गई। I have a workshop which I like to call my D&T lab, design and technology. ये वो आविष्कारक है जिसने कबाड़ी के सामान से सस्ता पानी और हवा का प्यूरीफायर बना डाला। मैंने बहुत चीजें बनाए हैं, जैसे कि हमारे पास ये यूवी किलर है, मैंने एक एयर प्यूरीफायर भी बनाया है और एक स्टिक फॉर द ब्लाइंड भी बनाया है। जिसने प्लास्टिक से मुक्ति पाने के लिए वैक्स पेपर के डिब्बे बना दिए। नेटवर्क 18 पर एक अनोखा शो दंग करने वाले दिल्ली के शौर्य भसीन के साथ, जो नेत्रहीनों के लिए सेंसर वाली छड़ी बना रहा है, जो अपने आविष्कार पेटेंट करवाकर कमाई नहीं करता बल्कि सबके साथ बांटकर दुआएं कमाता है। हमने ब्लाइंड स्कूल को वादा करा है कि जब पूरा हो जाएगा और मैन्युफैक्चर होएगा तब हम उन्हें फ्री में सारे स्टिक्स देंगे ताकि वो खुश हो जाए। बहुत बढ़िया, बहुत बढ़िया, बहुत बढ़िया। आ रहा है ये यंग जीनियस। আৰু সেইবাবে এই অনুষ্ঠান অত্যন্ত ব্যতিক্ৰমী। নিউ নেটৱৰ্ক 18ৰ বিশেষ আয়োজন বাইজুছ ইয়ং জিনিয়াছত আমি দেখুৱাই গৈছোঁ এনেধৰণৰ জিনিয়াছসকলক। এবাৰ পশ্চিমবংগৰ 10 বছৰীয়া বাহী বাদক অনিৰ্বাণ ৰায় আহিব। অনুষ্ঠান প্ৰচাৰিত হ'ব 6 মাৰ্চৰ সন্ধিয়া 7:20। मेरा नाम अनिर्बन रॉय है, मैं क्लास 5 में पढ़ता हूँ, मैं 10 साल का हूँ और मैं एक फ्लूट प्लेयर हूँ। ये है यंग जीनियस जिसकी सुबह और शाम की साथी बांसुरी है। ये है यंग जीनियस जो 4.5 साल की उम्र से बांसुरी थाम चुका था, जिसके पास अब 100 से ज्यादा बांसुरियां हैं, जिसके गुरु उसके पिता हैं। मेरा एम है कि वन डे मेरा ये जो बांसुरी का धुन है वो सारा वर्ल्ड में बजे और इवन मून तक। नेटवर्क 18 पर एक अनोखा शो दंग करने वाले अनिर्बन रॉय के साथ। जब मैं रात में सोता हूँ तो पापा कोई ना कोई राग चला देते हैं, वो मैं 80% या 90% बजा देता। ये अच्छा सिस्टम है, रात को राग ऑन करके अपलोड और सुबह उठ के बांसुरी पे डाउनलोड। जो प्रतिष्ठित MS सुब्बलक्ष्मी फेलोशिप पाने वाले सबसे छोटे बच्चों में से एक है, जिसे सुरेश वाडकर ने मास्टर मदन अवार्ड से नवाजा, जिसके वीडियो यूट्यूब पर 20 लाख से ज्यादा बार देखे गए। मैं श्योर हूँ कि गॉड मेरे लिए कुछ अच्छा ही प्लान करके रखे हैं। आ रहा है ये यंग जीनियस। পুনৰ অন্য খবৰৰ মাজলৈ আহিছো। ৰায়পুৰত আৰম্ভ হ'ল ৱৰ্ল্ড ৰোড ছেফটি টি20 ক্ৰিকেট ছিৰিজ। শুকুৰবাৰে প্ৰথমখন খেলত মুখামুখি হয় ইণ্ডিয়া লিজেণ্ড আৰু বাংলাদেশ লিজেণ্ড। খেলখনত ইণ্ডিয়া লিজেণ্ডে বাংলাদেশ লিজেণ্ডক 10 উইকেটত পৰাস্ত কৰে। খেলখনৰ উদ্বোধন কৰে ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী ভূপেশ বাঘেল।